বছৰৰ প্ৰথমটো মানে ইতিমধ্যে কামপুৰৰ বিশ্ব অঞ্চল প্লাৱিত কৰি তুলিছে মই বৰ্তমান উপস্থিত আছো পটীয় পাম অঞ্চলত আৰু পটীয়া পাম অঞ্চলৰ যি পটীয়াপামৰ মাথাউৰি এই ভাঙিছিল ভাঙাৰ পিছত এতিয়া পটীয়া পামৰ সম্পূৰ্ণ গাঁও পানীৰ তলত বুলি ক'ব লাগিব মই মোৰ সতীৰ্থক ইয়াৰ সামগ্ৰিক পৰিৱেশ দেখুৱাবলৈ অনুৰোধ জনালোঁ এনেদৰে বৰ্তমান বিপদসংকুলভাৱে ৰাইজে যাত্ৰা কৰিছে আচলতে পানীৰ মাজত মই মোৰ সতীৰ্থক দেখুৱাবলৈ আহ্বান জনালো প্ৰত্যেক ঘৰ আচলতে পানীৰ তলত নামঘৰ হওক স্কুল ঘৰ হওক সকলো এতিয়া পানীৰ তলত বুলি ক'ব লাগিব পটিয়াপত আৰু এই মুহূৰ্তত যি পঠিয়াপমৰ পৰিৱেশ সেই পৰিৱেশ মই বৰ্তমান দেখুৱাই আছো আৰু এনেদৰে ঘৰৰ পৰা এনেদৰে বিপদসংকুল বাবেও আহ ওখ স্থানলৈ ঝাপলি মেলিছে সকলো আচলতে আহ যি পঠিয়াপমৰ মাথাউৰি ভাঙিছিল ভাঙাৰ পিছতে এই অৱস্থা সৃষ্টি হৈছিলে আৰু এতিয়া যি পঠিয়াপামৰ পথ সেই পথত দেখুৱাইছো এই পথত এতিয়া এবুকু পৰ্যন্ত পানী আৰু এনেদৰে বৰ্তমান আচলতে নিজ নিজ গৃহৰ পৰা ওলাই আহিছে নিৰাপদ স্থানলৈ আহ যিহেতু পানীৰ কপিলি জলস্তৰ বৰ্তমানে বৃদ্ধি পাই আছে আৰু বৃদ্ধি পোৱাৰ পৰিপ্ৰেক্ষিতত এনেদৰে বৰ্তমান সকলো ওলাই আহিছে আৰু মই এগৰাকী ব্যক্তি আছে পানী কেনেকুৱা পানীৰ কথা কি ক'ম আৰু দেখিছে আহিছো ঘৰতো ইমান ইমান পানী একো কাল একাল গাঁৱতো একো পাছা নাই গাঁৱত একো পাছা নাই কাৰো ঘৰে বাছা নাই দুই এঘৰ কাৰোবাক কাঠচিত বাচিছে চাগে আৰু কিন্তু সৰহখিনি মানুহে পানীৰ তলত ৰাস্তাৰ ওপৰত কিমান পানী হৈছে মিনিমাম পাঁচ ফুট এবুকৰ পাঁচ ফুটো বেছি হব ভয়তো আৰু এইটো আমাৰ এতিয়া মানে ভয়তো আগৰ আছিল এতিয়া ভয় নাইকিয়া হৈ গল কাৰণ আমি এইটো সৰুৰ পৰা পোৱা নিচিনা বুলি কব লাগিব প্ৰত্যেক বছৰে পাইছো উৎসৱ উৎসৱ প্ৰদ্যাপনৰ কাৰণে উৎসৱ বানপানী মাথাউৰি মাথাউৰি নিদিয়ে পইচা দিয়ে জব কাৰ্ডত দিয়ে জব কাৰ্ডৰ কাম নহয় যেনেধৰণে পইচা দিয়ে সমাধান নকৰে স্থায়ী সমাধান নহয় এতিয়া আমি দেখিছো নামঘৰৰ স্কুল ঘৰ সকলো সকলো পানী তলত এইটো নামঘৰ আপোনাৰ থপনা উদ্দুবি আছে আপোনালোকে এতিয়া কত আছে এতিয়া মানে য'ত যোৱা কৰিছে গাওঁখনৰ ভিতৰলৈ সকলো এতিয়া পানীৰ তলত বুলি কবলৈও আহ বৃহত্তৰ যি পটিয়াপ গাওঁ সেই পানীৰ তলত আৰু এনেদৰে বৰ্তমান দেখিছে এবুকু পানীৰ মাজত তেওঁ আহিছে এবুকুৰ পানীৰ মাজত তেওঁ আহিছে আৰু আহ নিজৰ আচলতে সকলো ঘৰৰ সা সম্পত্তি সকলো এতিয়া পানীৰ তলত

ও ও ওলাই অহা নাছিলে চব পানীৰ তলতে আছে বুলি ক'ব আচলতে মাথাউৰিটোৰ কথা কি কব এইবাৰ বোলে দুটা বন্ধাইছে আমাৰ বোলে মানে যে ঠিক থাক ন বন্ধাই হম তাৰ কাৰণেই পানীটো হৈছে হয় আচলতে এয়া আচলতে এক দুখ লগা পৰিৱেশ বুলি ক'ব লাগিব মই মোৰ সতীৰ্থক দেখুৱাই গৈছোঁ আৰু এবাৰ মই সেই যদি সম্ভৱ হয় নামঘৰৰ যি পৰিৱেশ সেই নামঘৰৰ পৰিৱেশ আচলতে দেখুৱাবলৈ মই অনুৰোধ জনালোঁ সেই নামঘৰৰ মণিকোট পৰ্যন্ত এতিয়া পানীৰ তলত বুলি ক'ব লাগিব সম্পূৰ্ণ পটীয়া পাম গাঁও আচলতে যি মাথাউৰি ভাঙিছিল মাথাউৰি ভাঙাৰ পিছতে পটীয়া পাম গাঁওখন এতিয়া পানীৰ তলত আৰু সকলো আচলতে তেওঁলোকৰ যি ঘৰ দুৱাৰ এই গাঁও অঞ্চলৰ ঘৰ দুৱাৰ আৰু সা সম্পত্তি সকলো এতিয়া পানীৰ তলত এক দুখ লগা পৰিৱেশ আৰু এনেদৰে বৰ্তমান ৰাইজে নিৰাপদ স্থানলৈ গন্তব্য স্থানলৈ গতি কৰিছে আৰু সকলো পশুধনকে ধৰি মানুহ সকলোৱে এতিয়া গন্তব্যস্থানত গতি কৰিছে আচলতে সেই নামঘৰ ভাগ সেই নামঘৰৰ ভাগৰ মন্দিৰটো এতিয়া পানীৰ তলত আৰু সম্পূৰ্ণ গাঁওখন যি স্কুল ঘৰ আছিল সকলো ঘৰ দুৱাৰ সকলো পানীৰ তলত সকলোৱে আচলতে এতিয়া শংকিত হৈ পৰিছে আৰু এটা কথা ক'ব লাগিব যে বৰ্তমানেও বৰ্তমানেও এটা কথা ক'ব লাগিব যে কপিলি যি জলস্তৰ সেই জলস্তৰ বৰ্তমানো বৃদ্ধি পাই আছে আৰু যদি কপিলি জলস্তৰ নকমে তেনেহ'লে হয়তো ভয়ংকৰ ঘটনা ঘটিব বৰ্তমানলৈকে প্ৰায় পঁয়ত্ৰিছ খনৰ অধিক ৰাজহ গাঁও কামপুৰ অঞ্চলৰ বৰ্তমান পানে পাপ্লাৱিত কৰিছে আৰু হয়তো যদি কপিলি জলস্তৰ নকমে হয়তো আৰু ইয়াৰ বৃদ্ধি পাব